নলবাৰীত হেমা মালিনী, নলবাৰী হৰি মন্দিৰত ৰাস মহোৎসৱক লৈ ব্যাপক আয়োজন। আহিবনে বলিউডৰ ড্ৰিম গাৰ্ল ক্ষত হেমা মালিনী? কি ক'লে জয়ন্ত মল্ল বৰুৱাই? নলবাৰীত গুজৰাট দ্বাৰকৰ দাণ্ডী ৰাস, মথুৰা বৃন্দাবন মণিপুৰৰ জীৱন্ত ৰাস, কোভিড মহামাৰীৰ বাবে যোৱা দুটা বছৰে বন্ধ হৈ থকা ৰাস মহোৎসৱ অনুষ্ঠিত কৰিবলৈ ৰাইজৰ দাবীৰ প্ৰতি সঁহাৰি জনাই নলবাৰী জিলা হৰিমন্দিৰ সমিতিয়ে এইবাৰ ব্যাপক আয়োজন কৰিছে ৰাস মহোৎসৱৰ। সমিতিৰ ফালৰ পৰা 200ৰো অধিক শিল্পী কৰ্মচাৰী নিয়োজিত কৰাৰ লগতে অসম চৰকাৰৰ পৰ্যটন বিভাগৰ পৰাও প্ৰায় 300গৰাকী কৰ্মী নিয়োজিত কৰা বুলি জনাইছে নলবাৰী হৰিমন্দিৰ সমিতিৰ সাধাৰণ সম্পাদক নগেন ডেকাই। অহা 6 তাৰিখৰ আগতে সম্পূৰ্ণ হ'ব ৰাস মহোৎসৱৰ প্ৰস্তুতি, কিয়নো অহা 7 তাৰিখৰ পৰা উদ্বোধন হ'ব ৰাস মহোৎসৱৰ। এইবাৰ ৰাস মহোৎসৱৰ পৰিসৰ যথেষ্ট বৃদ্ধি পাব। হাৱেৰ কাষৰ গণেশ মন্দিৰৰ পৰা চক বজাৰলৈকে, পাগলাদিয়াৰ কাষৰ পৰা গৰ্ডন স্কুললৈকে ৰাস মহোৎসৱৰ পৰিসৰ বিস্তৃত হ'ব। বিভিন্ন ঠাইত প্ৰতিমা খজোৱাৰ লগতে বিভিন্ন প্ৰকাৰৰ দোকানো থাকিব। নামনি অসমৰ মৃন্ময় মূৰ্তিপ্ৰধান ৰাসৰ লগতে সমাহাৰ ঘটিব উজনিৰ জীৱন্ত ৰাসৰ। অহা 11 আগষ্টত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন উপলক্ষে গুজৰাটৰ দ্বাৰকাৰ পৰাও দাণ্ডী ৰাস তথা জীৱন্ত ৰাস দেখুৱাবলৈ দুটা দল অহাৰ কথা অৱগত কৰে নলবাৰী হৰিমন্দিৰ সমিতিৰ সাধাৰণ সম্পাদক নগেন ডেকাই। বৃন্দাবন, মথুৰা, মাজুলী, নগাঁৱৰ পৰা জীৱন্ত ৰাস দেখুৱাবলৈ দল অহাৰ লগতে কৃষ্ণ সংস্কৃতিৰ ৰাজ্য চুবুৰীয়া মণিপুৰৰ পৰাও আহিব জীৱন্ত ৰাস প্ৰদৰ্শন কৰিবলৈ। ৰাস মহোৎসৱৰ সভাপতি তথা অসম চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ পৰা জনোৱা অনুসৰি নগেন ডেকাই জনোৱা মতে ড্ৰিম গাৰ্ল ক্ষত বলিউডৰ মোহময়ী অভিনেত্ৰী হেমা মালিনীও 11ৰ পৰা 14 তাৰিখৰ ভিতৰত আহিব। 14 তাৰিখৰ পৰা 19 তাৰিখলৈ 7খন প্ৰথম শ্ৰেণী থিয়েটাৰৰ 2টাকৈ দৰ্শনী চলি থাকিব। প্ৰতিনিশা 11 বজাৰ পিছত বাচক বনীয়া অভিনৱ যাত্ৰা দল চলি থাকিব। আনহাতে অসম চৰকাৰৰ ফালৰ পৰা কৰা হ'ব কম মূল্যত গ্ৰন্থমেলাৰ আয়োজন। শিশুসকলৰ প্ৰতিভা বিকাশৰ বাবে চিত্ৰাংকন, কবিতা আবৃত্তি, গল্প আদিৰ প্ৰতিযোগিতাও অনুষ্ঠিত হ'ব এইবাৰ ৰাস মহোৎসৱত। মুঠতে এতিয়া ৰাসক লৈ নলবাৰীত ভীষণ ব্যস্ততা। মুকালমুৱাৰ পৰা ধনজিত বৈশ্যৰ প্ৰতিবেদন। ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী হৰি মন্দিৰত 89 সংখ্যক ৰাস মহোৎসৱ বিগত 2টা বছৰ আমাৰ কোভিড প্ৰট'কলৰ কাৰণে লকডাউন হৈ থকাত আমি ৰাস পাতিব পৰা নাছিলোঁ। গতিকে এইবেলি সমগ্ৰ ৰাইজে আমাক মানে প্ৰচুৰ পৰিমাণে হেঁচা প্ৰয়োগ কৰিছে যে ৰাস ধুমধামেৰে পাতিব লাগে, কাৰণ নলবৰীয়াসকলৰ এইটো প্ৰাণৰ বস্তু আৰু সেইকাৰণে ৰাস নোহোৱাকৈ আমি বেয়া পাওঁ। এইটো আমাৰ চিনাকি, আমি সেই ৰাইজৰ মানে যিটো হেঁচা সেইটোক আমি সদগত কৰি আমি ব্যাপকভাৱে ৰাস উদযাপন কৰাৰ কাৰণে প্ৰয়াস চলাইছোঁ। ইতিমধ্যে আমাৰ মন্দিৰৰ তৰফৰ পৰা 200ৰো অধিক কৰ্মচাৰী, শিল্পী আৰু আমাৰ অসম চৰকাৰৰ পৰ্যটন বিভাগৰ পৰাও প্ৰায় 300 কৰ্মচাৰী বিভিন্ন প্ৰান্তত কাম কৰি আছে বিভিন্ন বিষয়ত। গতিকে আমি অহা 6 তাৰিখৰ আগত আমাৰ ৰাসৰ প্ৰস্তুতি সম্পূৰ্ণ কৰিব লাগিব, কাৰণ 7 তাৰিখে আমাৰ ৰাসৰ অপেনিং, আমাৰ শুভ উদ্বোধন হ'ব। সেইবাবে আমাৰ কৰ্মীসকল ব্যস্ত হৈ আছে আৰু তাৰোপৰি এইবাৰ ৰাসৰ আমি কিছু খোলাৰ ৰূপটো বিস্তৃত আকাৰত লৈছোঁ। ইফালে আমাৰ হাৱেৰ কাষৰ গণেশ মন্দিৰৰ পৰা ইফালে চক বজাৰলৈ আৰু ইফালে পাগলাদিয়াৰ পৰা ইফালে গৰ্ডন স্কুল প্ৰাংগণলৈ আমাৰ ৰাসৰ পৰিসৰ থাকিব আৰু ইয়াৰ ভিতৰত বিভিন্ন ঠাইত আমাৰ প্ৰতিমাও সজোৱা হ'ব আৰু বিভিন্ন প্ৰকাৰৰ ষ্টল হ'ব আৰু আমাৰ এইবুলি সাংস্কৃতিক প্ৰগ্ৰামৰো আমূল পৰিৱৰ্তন হৈছে, কাৰণ আমাৰ নলবাৰীকে ধৰি নামনি অসমৰ ৰাসবিলাক হৈছে মৃন্ময় মূৰ্তি প্ৰধান আৰু উজনিৰ ৰাসবিলাক হৈছে জীৱন্ত ৰাস। এইবাৰ নলবাৰী ৰাসত মৃন্ময় মূৰ্তি প্ৰধান ৰাস আৰু জীৱন্ত ৰাসৰ সমাহাৰ হ'ব, কাৰণ 11 তাৰিখৰ পৰা আমাৰ এই জীৱন্ত ৰাস কৰাৰ কাৰণে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীৰ মানে জন্মঠাই এই গুজৰাটৰ পৰা
দরকার এই দুটা দল আহিব আর তেওঁলোকে দরকার এই দাণ্ডি ৰাস মানে যেটো জীবন্ত ৰাস এইটো ইয়াত উপস্থাপন করাব তেওঁলোকে তারপরে আমার বৃন্দাবন মথুরার পরাও এই শিল্পী দল আহিব তেওঁলোকেও জীবন্ত ৰাস দেখুৱাব আৰু আমার লোকেল অসমৰ মাজুলী নগাঁও নগাঁৱৰ পৰা দুটা দল আহিব তেওঁলোকেও জীবন্ত ৰাস ইয়াত দেখব তাৰোপৰি আমাৰ চুবুৰীয়া ৰাজ্য মণিপুৰ মণিপুৰ হৈছে কৃষ্ণ সংস্কৃতি ৰাজ্য গতিকে তাৰ পৰাও শিল্পী দল আহি ইয়াত বসন্ত ৰাস দেখুৱাব আৰু আমি আমাৰ ৰাস মহোৎসৱৰ সভাপতি তথা অসমৰ কেন্দ্ৰীয় মন্ত্ৰী মাননীয় জয়ন্ত মল্ল বৰুৱাৰ পৰা জানিব পাৰিছোঁ যে আমাৰ মানে ড্ৰিম গাৰ্ল এটা সময়ত ড্ৰিম গাৰ্ল বুলি কৈছিল মানে মহময়ী অভিনেত্ৰী আমাৰ হেমা মালিনী এঘাৰৰ পৰা চৈধ্য তাৰিখৰ ভিতৰত এই যিকোনো এটা ডেটত নলবাৰী ৰাসলৈকে আহিব গতিকে সেইটো এটা আকৰ্ষণ হ'ব কিয় আমি বম্বেলৈ গৈ এই চিনেমা তাৰকাসকলক লগ কৰাটো কঠিন বা তেওঁলোকক লগ কৰাটো কঠিন আজি নলবাৰীলৈ আহিলে আমাৰ নলবৰীয়া ৰাইজে তেওঁক মানে শাৰীৰিকভাৱে বা তেওঁক ওচৰতে দেখা পোৱাৰ এটা সৌভাগ্য ঘটিব আৰু মই ভাবিছোঁ সেই দিনটো নলবৰীয়া ৰাইজে মানে খুব আগ্ৰহেৰে বাট চাই আছে তাৰোপৰি আমাৰ এইবেলি আমাৰ নলবাৰী ৰাসটো হৈছে কি মৃন্ময় প্ৰধান ৰাস তাৰোপৰি ভ্ৰাম্যমান থিয়েটাৰসমূহৰ এটা অঘোষিত মহোৎসৱ এই ৰাসতে মানে তেওঁলোকৰ কোন ফাৰ্ষ্ট ছেকেণ্ড এইবিলাক ওলাই যায় এইবাৰ আমাৰ 7খন ভ্ৰাম্যমান থিয়েটাৰ আছে মানে প্ৰথম শ্ৰেণীৰ ভ্ৰাম্যমান থিয়েটাৰ তেওঁলোকে 14 তাৰিখৰ পৰা 19 তাৰিখলৈকে ভ্ৰাম্যমান তেওঁলোকৰ মঞ্চত নাট অভিনয় কৰিব প্ৰতি নিশাতে দুটাকৈ শ্ব' হ'ব গতিকে সেইফালৰ পৰা যিহেতু বিগত দুটা বছৰত থিয়েটাৰ চোৱাৰ সৌভাগ্য ঘটা নাই মানুহৰ এইবেলি থিয়েটাৰসমূহতো যথেষ্ট ভিৰ হ'ব বুলি আশা কৰিছোঁ আৰু আমাৰ মঞ্চত ইতিমধ্যে কি হয় যে 11টাৰ পিছত আমাৰ এই চৌহদত থকা মানুহবিলাকে এনজয় কৰাৰ কাৰণে আমি ইতিমধ্যে বাচক বনীয়া কিছুমান যাত্ৰা দলক নিমন্ত্ৰণ কৰোঁ এইবেলিও আমাৰ প্ৰতি নিশাতে 11টাৰ পিছত যাত্ৰা দল থাকিব দূৰৰ পৰা অহা মানুহ গাড়ী বাহনৰ অসুবিধা হ'লে ইয়াতে থাকি উপভোগ কৰিব পাৰিব আৰু আমাৰ বিশেষ আকৰ্ষণ ইয়াত আমাৰ বৌদ্ধিক ইয়াত মানে বৌদ্ধিক সমাজৰ কাৰণে বা বৌদ্ধিক চেতনাটো জাগ্ৰত কৰাৰ কাৰণে এইবাৰ অসম প্ৰশাসনৰ ফালৰ পৰা হেৰি কৰিব গ্ৰন্থমেলা হ'ব ইয়াত ইফালে হ'ব আমাৰ আধ্যাত্মিক চিন্তা ভাৱনাৰ থল আমাৰ মূৰ্তিসমূহ আৰু ইয়াৰ পিছফালে এটা মাজত গেট থাকিব তাত হ'ব বৌদ্ধিক মানে হেৰি চিন্তা চৰ্চাৰ থল গ্ৰন্থমেলা গতিকে দুইটাই আমাৰ নলবৰীয়াসকলৰ কাৰণে উপভোগ্য হ'ব কিয়নো নলবাৰী হৈছে মানে প্ৰাক স্বাধীনতা কালৰ পৰা ইয়াত শিক্ষা দীক্ষাত আগবঢ়া এইকাৰণে নলবাৰীক নৱদ্বীপ বুলি কয় এই নৱদ্বীপৰ মানে লোকসকলে ইয়াত আহি তেওঁলোকে আমাৰ গ্ৰন্থমেলাও চাব পাৰিব গ্ৰন্থ ক্ৰয় কৰিব পাৰিব সুবিধা পাব কম দামত তাৰোপৰি আমাৰ আধ্যাত্মিক চিন্তা ভাৱনাৰ থল যিটো কৃষ্ণ আমাৰ কৃষ্ণ সংস্কৃতিৰ প্ৰতিভূ হৈছে কৃষ্ণ গতিকে কৃষ্ণৰ বিভিন্ন বাল্যকালৰ পৰা তেওঁৰ বেদৰ হাতত মৃত্যু হোৱা পৰ্যন্ত এই যে ক্ৰমে আমাৰ মূৰ্তিবিলাক সজোৱা হ'ব গতিকে সকলো ৰাইজে ধৰ্মপ্ৰাণ ৰাইজে ইয়াত আহি উপস্থিত হৈ ইয়াক চাব পাৰিব আৰু শিশুসকলৰ কাৰণেও আমাৰ ৰাস মহোৎসৱ উদযাপন সমিতিয়ে চিত্ৰাংকন প্ৰতিযোগিতা কবিতা আবৃত্তি প্ৰতিযোগিতা ঠাইতে লিখা গল্প প্ৰতিযোগিতা এনেধৰণৰ বহু কাৰ্যসূচী ৰাখিছে গতিকে শিশুসকলো উপকৃত হ'ব তেওঁলোকেও এই প্ৰতিযোগিতাৰ মাধ্যমেৰে তেওঁলোকে এটা সাহস আনিব পাৰিব মই ভাবোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে মই সমগ্ৰ ৰাইজক এইবেলি মানে এটা নতুনত্ব প্ৰদান কৰিব বিচৰা এই ৰাস উপভোগ কৰাৰ কাৰণে মই আহ্বান জনালোঁ ধন্যবাদ।